কেতিয়াবা আমাৰ মনত প্ৰশ্ন হয় যে অনলাইন যোগে যোগাভ্যাস কৰি তাৰ উপকাৰিতা পাব পাৰি জানো এগৰাকী বাইদেৱে আমাৰ যোগা মিৰাকলৰ মেম্বাৰ অনলাইন যোগে যোগাভ্যাস কৰে তেওঁ কি কৈছে জানো আহক নমস্কাৰ মোৰ নাম লিলি সোণোৱাল মই ডিব্ৰুগড়ৰ পৰা কৈছোঁ মই যোগা কৰি সঁচাকৈ মানসিক আৰু শাৰীৰিকভাৱে বহুত সুস্থ হৈছোঁ বুলি ক'ব পাৰোঁ ছাৰক লগ পোৱা প্ৰায় 2 মাহমানৰ আগত মোৰ ইউৰিক এচিডে দেখা দিছিলে আৰু ইউৰিক এচিডটো এতিয়া মই সম্পূৰ্ণৰূপে ভাল পাইছোঁ এতিয়া টেষ্ট কৰোঁতে কিন্তু নাই বুলি কৈছে পোৱা নাই আৰু তেনেকৈ বিষবোৰ মই বিশেষ অনুভৱ কৰা নাই সেইকাৰণে মই ভাল পাইছোঁ বুলি ভাবিছোঁ আৰু থাইৰয়ডটো এদিন আছে বুলি কৈছিলে কিন্তু এই থাইৰয়ডো টেষ্ট কৰোঁতে পোৱা নাই আৰু মই মানসিকভাৱেও বহুত দুৰ্বল আছিলোঁ এই মানসিকভাৱে দুৰ্বল হোৱা সেইখিনিও মই বহুত সবল হৈছোঁ বুলি ভাবিছোঁ মানে মোৰ ভয়টো বেছি আছিলে সেই ভয়টো এতিয়া নাইকিয়া হৈ গৈছে ভাল পাইছোঁ মই বহুতখিনি শাৰীৰিক মানসিকভাৱে মই এতিয়া ভালেখিনি সুস্থ হৈছোঁ বুলি বহুত সময়ত মই অনুভৱ কৰোঁ আৰু মাজে মাজে মই ভগৱানকো ধন্যবাদ দিওঁ আৰু ছাৰকো বহুত কৃতজ্ঞতা জ্ঞাপন কৰি থাকোঁ মোৰ অন্তৰৰ পৰা কিন্তু মই বাহিৰত তেনেকৈ ছাৰক কোৱা নাই বাৰু নক'লেও সেইটো ভগৱান জানে আৰু শাৰীৰিক আৰু মানসিকভাৱে মই বহুত সুস্থ বুলি ভগৱানৰ কৃপা আৰু ছাৰৰ আশীৰ্বাদ বুলি মই ছাৰলৈ বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ কৃষ্ণ আপুনিও যদি অনলাইন যোগে নিয়মীয়াভাৱে যোগাভ্যাস কৰিব বিচাৰিছে তেতিয়াহ'লে এই নম্বৰত আপুনি আজিয়ে যোগাযোগ কৰক নিয়মীয়া যোগাভ্যাস কৰক আৰু সুস্থ থাকক লগ পাম পিছতো ভিডিঅ' তেতিয়ালে নমস্কাৰ